পুতলা নাচ কাহিনী সাধুকথা বা রূপকথাত রসালভাবে উপস্থাপন কৰিবলৈ পুতলা নাচৰ সহায় লোৱা হয়। সাধাৰণতে কুহিলাৰ পৰা তৈয়াৰী এই পুতলাবোৰে কাহিনীৰ বিভিন্ন চৰিত্ৰক প্ৰতিনিধিত্ব কৰে। সেইবোৰক চৰিত্ৰৰ লগত খাপ খোৱাকৈ কাপোৰ কানি পিন্ধাই সজাই পৰাই উলিওৱা হয়। প্ৰতিটো পুতলাৰে হাত ভৰি মূৰ আদি ক'লা ৰঙৰ ৰছীৰে বান্ধি লোৱা হয়। পুতলা নচুৱাবলৈ এখন সৰু মঞ্চ লাগে। মঞ্চৰ পিছফালে এখন আঁৰ কাপোৰ থাকে। আঁৰ কাপোৰৰ পিছফালে সূত্ৰধাৰ আৰু মঞ্চত পুতলাবোৰ থাকে। সূত্ৰধাৰে ৰছীৰ সহায়ত পুতলা নচুৱায় আৰু পেপাৰ সহায়ত পুতলাৰ হৈ বচন মাতে। মাজে মাজে ভাৱৰীয়া চৰিত্ৰৰ প্ৰৱেশ ঘটাই হাঁহিৰ থুনপাক সৃষ্টি কৰে। এই দফাটোৰ কাষতেই এখন ছবি দিয়া হৈছে। ছবিখনত দুটা পুতলা আছে। তাৰে এটা পুতলা মহিলা আৰু আনটো পুতলা পুৰুষৰ। ৰছীৰ সহায়ত পুতলা দুটা নচুওৱা হয়।